মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তৃতীয় শ্ৰেণী মাতৃভাষাৰ পাঠ নং 3 ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। এই পাঠটোৰ ইতিমধ্যে আমি আলোচনা কৰিলোঁ ইয়াৰ আগৰ ভিডিঅ'কেইটাত। এতিয়া আমি ক্ৰিয়াকলাপ অৰ্থাৎ পাঠভিত্তিক ক্ৰিয়া, কোৱা আৰু লিখা এই কথাখিনি আলোচনা কৰিম। আশা কৰিছোঁ তোমালোকে এই কথাখিনি মন দি শুনিবা আৰু লগতে বহীত লিখি যাবা। কোৱা আৰু লিখা এই শিতানত মুঠতে 6 প্ৰশ্ন আছে। সেই 6 প্ৰশ্ন মই তোমালোকক প্ৰথমে পঢ়ি দিবলৈ বিচাৰিছোঁ। ক প্ৰশ্নটোত আছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্মস্থান, অৰ্থাৎ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্মস্থান ক'ত, এই কথাটো সুধিছে আমাক। খ উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ যোৱা ঠাইখন, অৰ্থাৎ উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ তেওঁ কোন ঠাইলৈ গৈছিল, সেই ঠাইখনৰ নামটো আমাক সুধিছে। গ তেখেতৰ পূৰ্বপুৰুষসকল ক'ৰ, অৰ্থাৎ তেখেতলোকৰ পূৰ্বপুৰুষসকল কোন ঠাই আছিল, সেই কথাটো আমাক সুধিছে। ঘ বোলছবিৰ বিষয়ে শিক্ষা লোৱা ঠাইখন, অৰ্থাৎ বোলছবিৰ বিষয়ে শিক্ষা ল'বলৈ যোৱা ঠাইখনৰ নামটো আমাক সুধিছে। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰা প্ৰথম অসমীয়া বোলছবিখনৰ নাম কি। একেবাৰে শেষৰ তথা প্ৰথম প্ৰশ্নটো হ'ল তেখেতে 14 বছৰ বয়সতে ৰচনা কৰা নাটকখনৰ নাম, অৰ্থাৎ তেখেতে 14 বছৰ বয়সতে ৰচনা কৰা নাটকখনৰ নাম কি, এইবুলি আমাক সুধিছে। এতিয়া আহোঁ এই প্ৰশ্নসমূহৰ উত্তৰলৈ। আশা কৰিছোঁ তোমালোকে ইয়াৰ উত্তৰসমূহ বহীত লিখি ল'বা। প্ৰথম প্ৰশ্নটো জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্মস্থান, ইয়াৰ উত্তৰ হ'ব ডিব্ৰুগড়ৰ তামোলবাৰী চাহ বাগিচা। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ যোৱা ঠাইখন, ইয়াৰ উত্তৰ হ'ব লণ্ডন, অৰ্থাৎ তেখেতে লণ্ডনলৈ উচ্চ শিক্ষা গ্ৰহণ কৰিবৰ বাবে গৈছিল। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল তেখেতৰ পূৰ্বপুৰুষসকল ক'ৰ, অৰ্থাৎ তেখেতৰ পূৰ্বপুৰুষসকল ক'ৰ পৰা আহিছিল, ইয়াৰ উত্তৰ হ'ব ৰাজস্থান, অৰ্থাৎ ৰাজস্থানৰ পৰা তেখেতৰ পূৰ্বপুৰুষসকল অসমলৈ আহিছিল। ইয়াৰ পাছৰ প্ৰশ্নটো আছে বোলছবিৰ বিষয়ে শিক্ষা লোৱা ঠাইখন, অৰ্থাৎ তেখেতে বোলছবি নিৰ্মাণৰ বাবে শিক্ষা ল'বলৈ যোৱা ঠাইখনৰ নাম সুধিছে আমাক। ইয়াৰ উত্তৰ হ'ব বাৰ্লিন, অৰ্থাৎ বাৰ্লিনলৈ তেখেতে বোলছবি নিৰ্মাণৰ শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে গৈছিল। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰা প্ৰথম অসমীয়া বোলছবিখনৰ নাম কি, ইয়াৰ উত্তৰ হ'ব জয়মতী, অৰ্থাৎ তেখেতে জয়মতী নামৰ প্ৰথম অসমীয়া বোলছবি তথা চিনেমাখন নিৰ্মাণ কৰিছিল। ইয়াৰ পাছৰ তথা শেষৰ প্ৰশ্নটো আছে তেখেতে 14 বছৰ বয়সতে ৰচনা কৰা নাটকখনৰ নাম, অৰ্থাৎ সেই নাটকখনৰ নাম কি, ইয়াৰ উত্তৰ হ'ব শোণিতকুঁৱৰী, অৰ্থাৎ তেখেতে 14 বছৰ বয়সতেই শোণিতকুঁৱৰী নাটকখন ৰচনা কৰিছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিলৈ আহোঁ। আশা কৰিছোঁ তোমালোকে ইয়াত উল্লেখ কৰা প্ৰশ্নসমূহৰ উত্তৰ সুন্দৰকৈ লিখি ল'বা। আজিলৈ আহোঁ, ধন্যবাদ। ইয়াৰ পৰৱৰ্তী ভিডিঅ'সমূহো চাই থাকিবা আৰু তোমালোকৰ বাবে এনেধৰণে পাঠ আগবঢ়াই থাকিম।